নমস্কাৰ ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। পিএছও এই পিএছও বিষয়টোক লৈ কেইদিনমান পূৰ্বে সংবাদ মাধ্যমত যথেষ্ট চৰ্চা লাভ কৰিছিল। বহুতে ত্যাগ কৰিছিল নিজৰ পিএছও, বহু বিধায়ক মন্ত্ৰীয়ে নিদৰ্শন দাঙি ধৰিছিল, কিন্তু এতিয়া পিএছও লাগে। পিএছও এইবাৰ ভৱেশ কলিতাক লাগে। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে পিএছওৰ কাৰণে বিভিন্ন বিতৰ্ক হ'ল, কিন্তু এইবাৰ ভৱেশ কলিতাক কিয় পিএছও লাগে? এটা যুক্তি দাঙি ধৰিছে যে বিভিন্ন সময়ত একাংশ মাতাল সুৰাৰ ৰাগিত মাতাল যুৱকে চৰিয়াই ভুকুৱাই দিব পাৰে, গতিকে চৰিয়াই ভুকুৱাই নিদিবলৈ পিএছও লাগে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰটো, পিএছও নহ'লে কোনোবাই চৰিয়াই দিব পাৰে। কোনোবাই চৰিয়ালে বাধা দিবলৈ পিএছও লাগে। আৰু পিএছওৰ সমৰ্থনত ভৱেশ কলিতাৰ মন্তব্য, ৰাতি মদ খাই মাতাল হয় একাংশ। মদাহীৰ আক্ৰমণৰ বলি হ'ব পাৰে বিধায়ক, আৰু মদাহীৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ লাগে পিএছও। চৰিয়ামলৈ লগাই দিব পাৰে বিৰোধীয়ে, আৰু পিএছও নহ'লে খাবলগীয়া হ'ব পাৰে স্বৰ্গতা। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ এই মন্তব্য, আৰু এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰ। এটা সময়ত অৰ্থাৎ কেইদিনমান পূৰ্বে পিএছওৰ বিষয়ক লৈ যথেষ্ট চৰ্চা লাভ কৰিছিল। বহুতে, বহু বিধায়ক, বহু মন্ত্ৰীয়ে পিএছও ত্যাগ কৰিছিল, মুখ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাইছিল, আৰু তাৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গৈছে যে পিএছও লাগে, পিএছও ভৱেশ কলিতাক লাগে। আৰু কিয় ভৱেশ কলিতাক পিএছও লাগে তাৰ যুক্তি দাঙি ধৰিছে। ৰাতি মদ খাই মাতাল হয় একাংশ যুৱক, গতিকে সেই মাতাল যুৱকৰ পৰা ৰক্ষা কৰিবলৈ পিএছও লাগে, নহ'লে কোনোবাই চৰিয়াই কোনোবাই গতিয়াই দিব পাৰে। এই মুহূৰ্তত ভাষ্য শুনা। কোনোবাজনকৈ তুমি যাব দিয়া, বহুত ল'ৰা বহি থাকে, আমিও কেতিয়াবা বিধায়কে পিএছও টেক কৰিব লাগে বুলি কৈছে। আমাৰ কাৰ্যকৰ্তা যিবিলাক চেয়াৰমেন, ভাইচ চেয়াৰমেন বা বিষয়ববীয়া থাকে, তেওঁলোকেও মানে পিএছও ল'ব নালাগে। এইটো আমি নিজেও কৈছোঁ, মই নিজে লেটাৰ দিছিলোঁ যে মোৰ দলৰ যিসকল বিষয়ববীয়া আছে, জিলা সভাপতি আছে, তেওঁলোকক কোনো ধৰণৰ নিৰাপত্তাৰক্ষীৰ প্ৰয়োজন নাই। অসমত এতিয়া শান্তি বিৰাজমান, মই নিজেও চিটি বাছত উঠোঁ, কেতিয়াবা ই ৰিক্সাটো উঠি অহা যাওক। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিধায়কৰ এইটো উঠাই দিব পোৱা নাই, নাই নাই কেতিয়াও কোৱা নাই। তেখেতে কৈছে যে ৰাইজৰ প্ৰতিনিধিৰ যিটো ছিকিউৰিটি, কিবা অসুবিধা হ'ব পাৰে, ৰাস্তাৰে গৈ থাকিলে কেতিয়াবা দুজন ল'ৰা মুঠ খাই থাকে, সিহঁতে নাজানে নহয় তেওঁ এম এল এ বুলি, দুই এজন ছিকিউৰিটি থাকে, তেওঁ আঁতৰাই দিলে ভাইটি ইয়াৰ পৰা যোৱা। আৰু কিন্তু তাৰ কাৰণে নহয়, বিধায়কজনক কেতিয়াবা প্ৰয়োজন হয়, ময়ো নিজে বিধায়ক কেতিয়াবা প্ৰয়োজন হয়। মই ক'লোঁ না, আমি ৰাস্তাৰে গৈ থাকোঁ, ৰাতি হয়, আজিকালি ল'ৰাবিলাকতো আছে, সকলোতো সমান, মোৰ হাতৰ আঙুলিকেইটা সমান নেকি? এটা নাম কিনা আঙুলি, এটা নাম বুঢ়া আঙুলি, এটা নাম তৰ্জনী, মেনি মেন মেনি মাইন। নহয় এনেকুৱা কথা যে মদাহী বুলি নহয়, আপুনিও গম পাব ৰাতি যেতিয়া 12টা বজাত ৰাস্তাৰে যায়, পুলিচেটো সদায় চেক কৰি আছে, তাৰ মাজতো যেতিয়া পকেটত থাকিব আপুনি কেনেকৈ উলিয়াই আনিব? সকলো নিশা মানে আমাৰ থ্ৰেড নাই। মই কৈছোঁ না যে ল'ৰা দুজন আছে, এনেই বহি আছে, আড্ডা পিটি আছে, কোন এম এল এ কোন মন্ত্ৰী কেনেকৈ চিনি পাব? যদি কোনোবাজনে কয় তুমি যাব দিয়া, বহুত ল'ৰা বহি থাকে, আমিও কেতিয়াবা বহি আছিলোঁ সৰু থাকোঁতে, তেতিয়া আমি আঁতৰি যাওঁ যে এজন কমন পিপলৰটো কথাটো, কমন পিপলৰ নৰেপুত কিয় লাগে? কাৰণ তেওঁ যদি মাৰি দিয়ে, আপোনালোকে নহয় ইছ্যু আনিব কালি যে বিধায়কে গলতি খালে, আৰু যে শুন, নৰ্মেল মানুহক নামাৰে নহয়, বিধায়কৰ প্ৰতি আক্ৰোশ হয়তো লগাই দিব না অপজিশ্যনে, এইটো বিজেপিৰ বিধায়ক দিয়ে একশ লগাই দিয়ে, ইজ্জাতটো কাৰ যাব কওকচোন আপুনি? তেতিয়া আপোনালোকে ক'ব চৰকাৰখন এই নিজৰ দলৰ বিধায়ককে নিৰাপত্তা দিব পৰা নাই, আপুনিয়ে কওক, আপুনিয়ে কওক বাৰু, আপুনি কওক। মই গৈ থাকোঁতে মোক যেতিয়া একশ মাৰি দিব এজন ৰিক্সাৱালা আহি এনেই, তেতিয়া কি হ'ব কথাটো কওক, কওকচোন আপুনি কওক, আপোনালোকে কি বুলি ক'ব যে এইখন চৰকাৰ বিফল, তেওঁলোকে নিজৰ বিধায়কে মাৰ খালে আজি? সেইবিলাক কোৱা কথা নহয়, শুনক মই কৈছোঁ, শুনক শুনক মোৰ কথা শুনক,
মাৰখন হনো আপোনাৰ আপুনি লগাই দিবতো এটা লগাই দিছোঁ নিউজটো কৰিব লাগিব নকৰে ভয় কি হয় মই ক'লোঁ আমাৰ লাইফৰ কোনো থ্ৰেড নাই কিছুমান প্ৰব্লেম আহে কেতিয়াবা আমাৰ মিটিংখন আছে ফটাফট আমি যাব লাগে গাড়ীখনটো ছাইড কৰাব লাগিব কোনে কৰিব এম এল এজন নামি যায় কোনে ক'ব নেকি আপুনি কওক বিধায়কে পি এছ অ' টেক কৰিব লাগে বুলি কৈছে আমাৰ কাৰ্যকৰ্তা যিবিলাক চেয়াৰমেন ভাইচ চেয়াৰমেন বা বিষয়ববীয়া থাকে তেওঁলোকেও মানে পি এছ অ' ল'ব নালাগে আৰু এই মুহূৰ্তত ভাষ্য শুনালোঁ এয়া ভৱেশ কলিতাৰ ভাষ্য আৰু ভৱেশ কলিতাৰ ভাষ্য এই মুহূৰ্তত আপোনালোকে শুনিলে যে পি এছ অ' নহ'লে কোনোবাই চৰিয়াই দিব পাৰে আৰু একাংশ বৰ্তমান সমাজত আছে উশৃংখল আছে সেই উশৃংখলসকলৰ পৰা আচলতে জনপ্ৰতিনিধিসকলক কেনেকৈ নিৰাপত্তা দিব পাৰি কেনেধৰণে আচলতে উশৃংখল যুৱকসকলৰ সকলক আচলতে পৰা আচলতে শিক্ষা দিব পাৰি তাৰ কাৰণে আচলতে নিৰাপত্তা প্ৰয়োজন আছে কিন্তু জিলা পৰ্যায়ৰ যিসকল প্ৰতিনিধি আছে সেইসকলক হয়তো পি এছ অ' দিব নালাগে এনেধৰণৰ সূচক মন্তব্য তেখেতে কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত পুনৰবাৰ সেই ভাষ্য শুনাম পি এছ অ' টেক কৰিব লাগে বুলি কৈছে আমাৰ কাৰ্যকৰ্তা যিবিলাক চেয়াৰমেন ভাইচ চেয়াৰমেন বা বিষয়ববীয়া থাকে তেওঁলোকেও মানে পি এছ অ' ল'ব নালাগে এইটো আমি নিজেও কৈছোঁ মই নিজে লেটাৰ দিছিলোঁ যে মোৰ দলৰ যিসকল বিষয়ববীয়া আছে জিলা সভাপতি আছে তেওঁলোকক কোনো ধৰণৰ নিৰাপত্তা ৰক্ষীৰ প্ৰয়োজন নাই অসমত এতিয়া শান্তি বিৰাজমান মই নিজেও চিটি বাছত উঠোঁ কেতিয়াবা ই ৰিক্সাটো উঠি অহা যাওক আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় বিধায়কৰ এইটো উঠাই দিব পোৱা নাই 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 কেতিয়াও পোৱা নাই তেখেতেই কৈছে যে ৰাইজৰ প্ৰতিনিধিৰ যিটো ছিকিউৰিটি কিবা অসুবিধা হ'ব পাৰে ৰাস্তাৰে গৈ থাকিলে কেতিয়াবা দুজন ল'ৰা মুঠ খাই থাকে সিহঁতে নাজানে নহয় তেওঁ এম এল এ বুলি দুই এজন ছিকিউৰিটি থাকে তেওঁ আঁতৰাই দিলে ভাইটি ইয়াৰ পৰা যোৱা আৰু কিন্তু তাৰ কাৰণে নহয় মই বিধায়কজনক কেতিয়াবা প্ৰয়োজন হয় ময়ো নিজে বিধায়ক কেতিয়াবা প্ৰয়োজন হয় মই ক'লোঁ না আমি ৰাস্তাৰে গৈ থাকোঁ ৰাতি হয় আজিকালি ল'ৰাবিলাকতো আছে সকলোতো সমান মোৰ হাতৰ আঙুলিকেইটা সমান নেকি এটা নাম কিনা আঙুলি এটা নাম বুঢ়া আঙুলি এটা নাম তৰ্জনী মেনি মেন মেনি মাইন নহয় এনেকুৱা কথা যে মদাহী বুলি নহয় আপুনিও গম পাব ৰাতি যেতিয়া 12 বজাত ৰাস্তাৰে যায় পুলিচেটো সদায় চেক কৰি আছে তাৰ মাজতো যেতিয়া পকেটত থাকিব আপুনি কেনেকৈ উলিয়াই আনিব সকলো নিশা মানে আমাৰ থ্ৰেড নাই মই কৈছোঁ না যে ল'ৰা দুজন আছে এনেই বহি আছে আড্ডা পিটি আছে কোন এম এল এ কোন মন্ত্ৰী কেনেকৈ চিনি পাব যদি কোনোবাজনে কয় তুমি যাব দিয়া বহুত ল'ৰা বহি থাকে আমিও কেতিয়াবা বহি আছিলোঁ সৰু থাকোঁতে তেতিয়া আমি আঁতৰি যাওঁ যে এজন কমন পিপলৰটো কথাটো কমন পিপলো নৰিব থাকিব লাগে কাৰণ তেওঁক যদি মাৰি দিয়ে আপোনালোকে নহয় ইছ্যু আনিব কালি যে বিধায়কে গলটি খালে আৰু যে শুন নৰ্মেল মানুহক নামাৰে নহয় বিধায়কৰ প্ৰতি আক্ৰোশ হয়তো লগাই দিব না অপজিশ্যনে এইটো বিজেপিৰ বিধায়ক দিয়ে 100 লগাই দিয়ে ইজ্জাতটো কাৰ যাব কওকচোন আপুনি তেতিয়া আপোনালোকে ক'ব চৰকাৰখন এই নিজৰ দলৰ বিধায়ককে নিৰাপত্তা দিব পৰা নাই আপুনিয়ে কওক বাৰু আপুনি কওক মই গৈ থাকোঁতে মোক যেতিয়া 100 মাৰি দিব এজন ৰিক্সাৱালা আহি এনেই তেতিয়া কি হ'ব কথাটো কওকচোন আপুনি কওক আপোনালোকে কি বুলি ক'ব এইখন চৰকাৰ বিফল তেওঁ নিজৰ বিধায়কে মাৰ খালে আজি সেইবিলাক কোৱা কথা নহয় শুনক মই কৈছোঁ শুনক মোৰ কথা শুনক মাৰখন হ'লেও আপোনাৰ আপুনি লগাই দিবতো এটা লগাই দিছোঁ নিউজটো কৰিব লাগিব নকৰে ভয় কি হয় মই ক'লোঁ আমাৰ লাইফৰ কোনো থ্ৰেড নাই কিছুমান প্ৰব্লেম আহে কেতিয়াবা আমাৰ মিটিংখন আছে ফটাফট আমি যাব লাগে গাড়ীখনটো ছাইড কৰাব লাগিব কোনে কৰিব এম এল এজন নামি যায় কোনে ক'ব নেকি